এবা কৰ ঐ তই মোক কি বিলাক কি কৰবা দি আছ ন দুখ লাগা খাম বিলাক আচ্ছা তুমি যে বিয়া কৰবা নেকি একটা গেদি দেখিলে অ আপি চাইছিলং তো বহুত ভাল পে বহুত পুণ্যৰ ফলে তাই দৰ মই আপি পাইছং তুমি যে বিয়া কৰবা নেকি গেদি ঠিক কৰিছিলে হেই আসল কুঠাটো নক কিয় ঐ খাপলা আজি খণ্ডটি উপভোগ কৰক নিহা 9 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।